মোৰ ওচৰত এটকাও নাই। মোক সময় দিয়ক, মই উভতি যাম। মোৰ মৃতদেহ দিবলৈ সাজু। ফেচবুকত পলাতক ভাস্কৰ বৰুৱাৰ ভিডিঅ'। মই জীয়াই আছোঁ, সময় লাগিব। মই খালি মোৰ এটাই অনুৰোধ যে মই এইবিলাক মানে এনেকুৱা আইনী প্ৰক্ৰিয়াৰ মাজত সোমাব বিচৰা নাছিলোঁ। মই আইনখনক ৰেচপেক্ট কৰোঁ, তাৰ বাবে আজি এই ভিডিঅ'টো বনাইছোঁ। মই এই ভিডিঅ'টো বনাই মই এইটো কাৰণে মই ক'ব বিচাৰিছোঁ যে মই আইনখনক ৰেচপেক্ট কৰোঁ, কিন্তু মই কোনো মানুহক মৰা নাই। কিন্তু আৰু এই দহ কোটি টকা মই অধিকাৰী নহয়, মই কিন্ন। এতিয়া মোৰ হাতত 10 কোটি টকা অহাও নাছিলে। মোৰ যদি একাউণ্টত ক্ৰেডিট চাই তেতিয়াহ'লে হয়তো 5 কোটি টকা খুব টানি বেছিছে বেছি 5 কোটি টকা ওলাব। তাৰ ভিতৰতো মই উভতাইও দিছোঁ, সেইকাৰণে মোৰ হাতত আজি জিৰ'। মোৰ হাতত আজি 10খন 20খন গাড়ী নাই, মোৰ মাত্ৰ এখনেই গাড়ী আছিলে, যিখনৰ মই ফাইনেন্সো দিব পৰা নাই। ক'ত কি হৈছে একো নাজানো। অনলাইন ট্ৰেডিঙৰ নামত 10 কোটিৰো অধিক ধন লুটি আত্মগোপন কৰি আছে দেৰগাঁৱৰ ভাস্কৰ বৰুৱা। গুৱাহাটীত থাকি প্ৰবঞ্চনাৰ জালমেলা ভাস্কৰ বৰুৱাৰ জ্যেষ্ঠ ভাতৃক গ্ৰেপ্তাৰ কৰে দেৰগাঁও আৰক্ষীয়ে। 24 ঘণ্টাৰ জেৰাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্ৰাঞ্জল বৰুৱা। দেৰগাঁও থানাত শীৰ্ষ আৰক্ষী বিষয়াই জেৰা চলাইছিল প্ৰাঞ্জল। বুধবাৰে পুৱতি নিশা প্ৰাঞ্জল বৰুৱাক জিম্মাত লৈছিল আৰক্ষীয়ে। ইফালে গ্ৰেপ্তাৰৰ পিছতে ষড়যন্ত্ৰৰ বলি হোৱাৰ অভিযোগ প্ৰাঞ্জল বৰুৱাৰ। এজাহাৰকাৰী শশাংক বৰুৱাৰ বিৰুদ্ধে অভিযোগ ভাস্কৰৰ জ্যেষ্ঠ ভাতৃ প্ৰাঞ্জল বৰুৱাৰ। প্ৰবঞ্চক ভাস্কৰৰ ধন সংগ্ৰহ কৰা এজেণ্ট আছিল শশাংক। ভাস্কৰৰ সমানেই দোষী এজাহাৰকাৰী শশাংক বৰুৱা। আপুনি নিৰ্দোষী? মই নিৰ্দোষী, মই সম্পূৰ্ণভাৱে নিৰ্দোষী। হয়, মোক প্ৰমাণ আইনে দিব পাৰোঁ। ভাস্কৰ কি কব, ভাস্কৰ আপুনি কি কব? সি য'তে আছে মুঠতে সোনকালে সি চাৰেণ্ডাৰ কৰক, সেইটোৱে বিচাৰক। থানালৈ যোৱাৰ পূৰ্বে ভাস্কৰক আত্মসমৰ্পণ কৰিবলৈ আহ্বান জনায় জ্যেষ্ঠ ভাতৃ প্ৰাঞ্জলে। উল্লেখযোগ্য যে দেৰগাঁৱৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকে ধন বিনিয়োগ কৰিছিল ভাস্কৰৰ ট্ৰেডিঙত। ৰাইজৰ ধনেৰে বিলাসী জীৱন কটোৱা ভাস্কৰে গুৱাহাটীত খুলিছিল ট্ৰেডিঙৰ প্ৰশিক্ষণ কেন্দ্ৰ। ভুক্তভোগীৰ এজাহাৰৰ পিছতে আৰক্ষীয়ে অভিযান চলাইছে যদিও কোনো সংক্ষুত্ৰ নাই মহাপ্ৰবঞ্চক ভাস্কৰৰ। আৰক্ষীৰ অভিযান চলি থকাৰ সময়তে ভাস্কৰৰ ফেচবুক লাইভ এতিয়া চৰ্চাৰ বিষয়বস্তু হৈ পৰিছে। ভাস্কৰৰ চলাহী কথাত ভুল গৈ ধন বিনিয়োগ কৰা ভুক্তভোগীসকলে ঘূৰাই পাবনে সেই ধন? ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।